ଗୋପବନ୍ଧୁ ଗୋଟେ ପଦ କହିନଥିଲେ ବିଶ୍ୱ ମୋର ଦେଶ ମାଟିରେ ଦେଶବାସୀ ଚାଲି ଯାଆନ୍ତି ପିଠିରେ। কিমান আবেগপূৰ্ণ তেওঁৰ প্ৰশংসাযোগ্য কামবোৰ। তেওঁ গোপবন্ধু দাসৰ স্বভাৱশৈলীৰ দ্বাৰা অনুপ্ৰাণিত, আনৰ সেৱাৰ প্ৰতি মনোভাৱৰ দ্বাৰা অনুপ্ৰাণিত। অৱসৰৰ পিছত তেওঁ লাভ কৰা ধনৰাশিৰে সালান্দি নদীৰ ওপৰত এখন দলং নিৰ্মাণ কৰিছিল, যিটো গাঁওবাসীৰ বাবে আটাইতকৈ সুখৰ খবৰ আছিল। তেওঁ গাঁওবাসীৰ এটা দীঘলীয়া সপোন পূৰণ কৰিছিল। গাঁওবাসী এতিয়া সহজে নদীখন পাৰ হ'বলৈ সক্ষম হয়। এই ব্যক্তিজন হৈছে কেওঁঝাৰ জিলাখনৰ হাতাদিহি ব্লকৰ কানপুৰ গাঁৱৰ অৱসৰপ্ৰাপ্ত পশুধন পৰিদৰ্শক গংগাধৰ ৰাউত। যদি মই চাকৰি কৰি ৰিটায়াৰ কৰি পইচা পাইনি, যদি কাৰ কৰি চলি থাকি তাহলে আমি পৰিয়ালটো আমি দুই চাৰিজন যাই থাকোঁ। মই কওঁ এমিতি গোটেই কাৰ তৈয়াৰ কৰিব যা কি সবুবলে যেতিয়া দিন কাৰ থাকিব সমস্তে মতে মনে ৰখিবে। ইয়ে তাক ৰিটায়াৰ পইচাৰে পলটা কৰিব ইচ্ছা কলে, সে সেই পইচার পোলটা কমপ্লিট কলে, লোক মানকর যা আসা সুবিধা হল, লোক মানে উপকৃত হলে সেই আমি বি খুশি, গাঁ লোক বি খুশি। নদীর আনফালে খেতিভূমি, বাগান আদি আছিল। সেই ঠাইত সালন্দি নদী পার হবলৈ কোনো স্থায়ী দলং নাছিল। মানুহে অতি বিপদাশঙ্কাৰে নদীখন পার হৈছিল। প্ৰশাসনৰ অৱহেলা আৰু ৰাজনৈতিক নেতা আৰু মন্ত্ৰীৰ মৌনতাৰ বাবেই দলংখন অসম্পূৰ্ণ হৈ ৰৈছিল। গংগাধৰে এই বিষয়টোক লৈ খুবেই আৱেগিক হৈ পৰিছিল। তেওঁ পেঞ্চন হিচাপে লাভ কৰা ধনৰাশিৰে গাড়ী ক্ৰয় কৰাৰ সিদ্ধান্ত সলনি কৰি গাঁওবাসীৰ সমস্যাটো সমাধান কৰিবলৈ আগবাঢ়ি আহিছিল। খালি অল্প টিকে হয়েছিল আর বাঁশ চারের চালুন বহুত অসুবিধা হয়েছিল। তাপরে দাদা তাঁর রিটায়ার্ড কলে যেমন পেনশন পয়সার যা পোলটা কমপ্লিট করেদেলে আমি গোটে ভালো সুবিধা হচ্ছে। সি তাঁর সুখ সমৃদ্ধি বৃদ্ধি করবে কোণ, সি লোকর এই মানে আশা পূরণ করা পুঁড়ি চেষ্টা কলে যে কিপরি পোলটি সম্পূর্ণ করিয়ে, তেমন পাখাপাখি সি 15-16 লক্ষ টাকা খরচ করে এই পোলটি সম্পূর্ণ করথরু আম গ্রামবাসী তাঁর নিকটে তথা তাঁর পরিবার নিকটে কৃতজ্ঞ। গংগাধৰ ৰাউত হৈছে উদাৰতা আৰু নিস্বাৰ্থ সেৱাৰ এক উজ্জ্বল উদাহৰণ। তেওঁৰ অতুলনীয় প্ৰচেষ্টাৰ বাবেই তেওঁ সকলো স্থানৰ পৰা প্ৰশংসা লাভ কৰি আছে। এনেধৰণৰ সেৱাৰে সকলোৰে চিৰপৰিচিত হৈ ৰৈছে গংগাধৰ ৰাউত। নেশ্যনেল ডেস্ক, ইটিভি ভাৰত অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।